পুনৰ একত্ৰিত হল ৰাজ্যৰ বিৰোধী শক্তি কিন্তু এই ঐক্যৰ হৈতে নাই কোনো ৰাজনৈতিক সম্পৰ্ক শিক্ষক দিবসৰ দিনটোতেই ঐক্যবদ্ধ বিৰোধীৰ বিদ্যালয় পৰিদৰ্শন পৰিদৰ্শন কৰে মহানগৰৰ কেবাখনো ঐতিহ্যমণ্ডিত চৰকাৰী বিদ্যালয় ৰাজনৈতিক মিত্ৰতা বিচ্ছেদ হলেও অনানুষ্ঠানিকভাৱে একত্ৰিত হল কংগ্ৰেছ এনচিপি এজেপি ৰাইজৰ দল চিপিআই চিপিআইএম চিপিআইএল আপ কেউটা দলৰ নেতৃত্বত সাংসদ অজিত কুমাৰ ভূঞা পিছে বিদ্যালয় পৰিদৰ্শন কালত বিৰোধীয়ে দেখিলে কি পৰিদৰ্শনত উন্মোচন হল চৰকাৰী বিদ্যালয়ৰ পয়া লগা আন্তঃগাঁথনি ছবি এয়া 188 বছৰীয়া কটন কলেজিয়েট চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয় বিদ্যালয়ৰ চৌহদ ভৰি পৰিছে হাবি বননিয়ে সংৰক্ষণৰ অভাৱত জহি খহি গৈছে এইটো স্মৃতি বিজড়িত গৃহ যে আমি শিক্ষক দিৱসৰ দিনা পূৰ্বে লোৱা এটা সিদ্ধান্ত মৰ্মে অসমৰ আটাইকেইটা বিৰোধী ৰাজনৈতিক দল আজি আমি কেইখনমান চৰকাৰী খণ্ডৰ বিদ্যালয় পৰিদৰ্শন কৰাৰ সিদ্ধান্ত লৈছিলোঁ আজি আমি অসমৰ আটাইতকৈ পুৰণি বোধ কৰোঁ 1834 প্ৰতিষ্ঠা কৰা কটন কলেজিয়েট স্কুললৈ আহিলোঁ চাইছোঁ গোটেই চাৰিওফালে স্কুলখনৰ যি অৱস্থা হাবি বননি জংগল আপোনালোকে নিজেই দেখিছে এই জংগল হাবি বননিৰ মাজত ল'ৰা ছোৱালীয়ে পঢ়িছে আৰু আনফালে ইংলিছ মিডিয়াম স্কুল পতাৰ আয়োজন চলিছে ইয়াৰ পিছতে দলটোৱে পৰিদৰ্শন কৰে পাণবজাৰস্থিত কামৰূপ একাডেমী পৰিদৰ্শন কৰে বিদ্যালয়ৰ চৌহদ প্ৰধান শিক্ষকৰে মত বিনিময় কৰি বুজ লয় বিদ্যায়তনিক দিশৰ উল্লেখ্য যে এই কামৰূপ একাডেমীৰ একালৰ প্ৰাক্তন শিক্ষাৰ্থী মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা য'ত থিয় হৈ আছো তাত এটা অস্থায়ীভাৱে তেওঁলোকে সেই তাৰে 7টা ৰুমৰ ভঙা চিঙা যিবোৰ টিনপাত আছিলে সেইবোৰ আনি পেলাই এইটো কৰি লৈছে আৰু ইয়াৰ টিনপাত লগাই পেলাই এইটো যিটো কৰিছে চিলিং নাই গতিকে গৰমত ছাত্ৰ ছাত্ৰী অৱস্থা কেনেকুৱা হ'ব পাৰি সহজে অনুমেয় আৰু কামৰূপ একাডেমীৰ শিক্ষকৰ সংখ্যা ঠিকে আছে বুলি কৈছে তথাপিও কিছু কম আছে ছাত্ৰ ছাত্ৰী বাঢ়ি আছে কিন্তু ছাত্ৰ ছাত্ৰী বাঢ়িলে এইটো ভাল কথা কিন্তু ৰুম ঠিক নাথাকে পঢ়িবলৈ নাথাকে তেতিয়াহ'লেতো আৰু ছাত্ৰ ছাত্ৰী বাঢ়িলে সমস্যাই হ'ব অৱশ্যে বিৰোধীৰ এই পৰিদৰ্শনক সমালোচনাৰ পৰিৱৰ্তে ইতিবাচকভাৱেই গ্ৰহণ কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে শিক্ষাটো এতিয়া ৰাজনীতিৰ চেণ্টাৰ ষ্টেজত আহিছে সেইটো মই ভাল লক্ষণ বুলিয়েই কওঁ সকলোৱে শিক্ষাক লৈ চৰ্চা কৰিছে শিক্ষাৰ লগত জড়িত হৈছে কিন্তু অবজেক্টিভটো ছেইম থাকিব লাগিব যে অসমৰ শিক্ষাৰ গুণগত মানদণ্ড উন্নত হ'ব লাগে উন্নত কৰাৰ কাৰণে মই সকলোৰে সহায় সহযোগিতা বিচাৰিছোঁ ভিডিঅ' জাৰ্নেলিষ্ট ৰূপম ভৰদ্বাজৰ সহযোগত তেজস্বী ভাস্কৰ সূত্ৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা